एफर्ट ऑफ ऑल ऑफ अस टुगेदर। चार एम्स की हमने बात की थी जब हम शुरू किए थे इलेक्शन, मसल, मीडिया, मिस इन्फॉर्मेशन। तो उन चार एम में एमसीसी, उनमें क्या हुआ, कैसा रहा, आपको रिपोर्ट करेंगे। और काउंटिंग के बारे में जितनी बातें, उसकी प्रिपेयर्डनेस क्या है, उसके बारे में भी बात करेंगे। तो फ्रेंड्स, इट्स ए मिरेकल व्हाट हैड हैपेंड। वील ट्राई एंड टॉक अबाउट इट मोर, एंड आई एम श्योर ऑल ऑफ यू हैव बीन राइटिंग अबाउट इट, ऑल ऑफ यू हैव विजिटेड द ग्राउंड ऑल्सो, सीन द पोलिंग स्टेशन फॉर योर सेल्फ, एंड हैव बीन पार्ट ऑफ अस, यू वी हैव वॉक टूगेदर वॉट एवर हैड हैपेंड इन दीज लास्ट थ्री मंथ्स। लेट्स सी वॉट हैड हैपेंड। सो द फर्स्ट मेजर स्टोरी, वी हैव क्रिएटेड ए वर्ल्ड रिकॉर्ड ऑफ 642 million प्राउड इंडियन वोटर्स। दिस इज ए हिस्टोरिक मोमेंट फॉर ऑल ऑफ अस, फॉर द नेशन एज ए होल। 642 एवर एनीवेयर इन द वर्ल्ड इन एनी ऑफ द इलेक्ट्रल एक्सरसाइज, दैट्स व्हाट इज द नंबर ऑफ वोटर्स। एंड दिस इज जस्ट टू गिव यू सम स्मॉल स्टैटिस्टिक्स, दिस इज 1.5 टाइम्स ऑफ द वोटर्स ऑफ ऑल G7 कंट्रीज, US. This is just to give you some small statistics. This is 1.5 times of the voters of all G7 countries, US, UK, France, Germany, Italy, Japan, Canada, all put together. We are comparing voters, not electors. And it is 2.5 times of the voters of 27 countries in the EU. That has been the incredible power of the voters of India. Let's see what happened next. There are 312 million proud women voters. This is also the highest ever in the world. It is larger than the 2019 elections, both the total and the women voters. So this we feel is the moment that we must cherish, we must celebrate, and we want to give them a standing ovation to all our voters by this. I would ask all of you to join and hand. These are, you are all our voters. So we thank you all. We salute all our voters, all our women voters who have really come and voted in this election, including all of you. You have also voted. I know many of you. I personally know the experiences which you have had on the polling station. Let's see what happened next. 85 plus in PWD voters, we again salute them. We again salute them. It has also not happened ever. Unke ghar aur aapke bhi ghar mein kahin na kahin aas paas mein kisi na kisi buzurg ne vote diya hoga, jiski wajah se wo bhi hamare isme participate kar paye. So these are the incredible stories on the positive note which we want to tell you. Aur jahan women ka prashn aaya, maine puche voters dikhaye the. हमने पूरे चुनाव में ये कोशिश की कि वुमेन डिग्निटी पे कोई भी वर्ड किसी के मुंह से पॉलिटिकल पर्सन के ना निकलने पाए। अगर निकल भी गया तो उसको हम इतनी स्ट्रांग नैरेटिव और इतना स्ट्रांग वर्डेड एडवाइजरी दी है, वी फील दैट इन टाइम्स टू कम द पॉलिटिकल पार्टीज वुड ऑल्सो लर्न, द कैंडिडेट्स वुड ऑल्सो लर्न टू नॉट अटर ए अनडिग्निफाइड वर्ड अगेंस्ट द वुमेन ऑफ आर नेशन. This is what we have attempted to settle by giving advisories, and we hope that this is not only during elections in political parties, but the discourse against women would be generally respected and would be in a different tenor. Friends, home voting mein jin logon ne hamare saath vote diya, ye hamare loktantra ke garnayak hain. Azadi ke pehle ka Bharat inhone dekha hai, aur pichle 70 saalon mein inhone देश की एक एक चीज में, तरक्की में और कार्य में भाग लिया है. इनको भी हम दिल से नमन करते हैं कि इतने दिल से इन्होंने हमारे इलेक्शंस में भाग लिया. और हमारा तजुर्बा ये कहता है कि जब हम इनके, हमने सबके घर में पर्ची बांटी कि आपको 12D भरना है, लेकिन मेजॉरिटी ने हमसे ये कहा कि हम बूथ पर आना चाहते हैं. वी वॉन्ट टू सेलिब्रेट, वी हैव बीन गोइंग टू द बूथ, वी वॉन्ट टू गो टू द बूथ, एंड दैट्स द स्पिरिट. और हम समझते हैं कि इससे आने वाले समय में यूथ भी इससे प्रेरणा लेंगे. सो जस्ट टू क्विकली शो यू हाउ मच ऑफ द वर्क वॉज इन्वॉल्व इन दिस, जस्ट सी
We have told you about 1.5 crore polling and security personnels, but there were around 68,000 monitoring teams. वो क्या कर रही थी ये भी मैं आगे बताऊंगा आपको. तो ये साइलेंट स्टोरी है जो बैकग्राउंड में चल रही थी और दो तीन महीने के नैरेटिव में ये कहीं आती ही नहीं है. खो जाती है. कहां खो जाती है? 135 स्पेशल ट्रेन्स चल रही थी जो फोर्सेस को इधर से उधर लेके जा रही थी. 4 लाख से ऊपर व्हीकल, 1692 से ऊपर की सॉर्टीज जो पोलिंग पार्टीज को अंदर में जंगल में पहाड़ पे लेके जा रही थी. अनसंग हीरोज ऑफ आर इलेक्शंस. एंड इट्स ए मैटर ऑफ सीरियस रिसर्च एंड स्टडी कि ये लोग 1.5 करोड़ 50-60 लाख लोग जो बिल्कुल पोलिंग कराते हैं, ये अलग अलग डिपार्टमेंट से आते हैं, आपस में मिल जाते हैं और एक दिन पहले मिलते हैं और अचानक से एक जैसा 10-10.5 लाख बूथ पे एक इलेक्शन रिजल्ट इलेक्शन प्रोसेस को कंप्लीट कर लेते हैं. हम लोग आपस में अगर 5 लोग किसी डिफरेंट ऑफिस से आके मिलके बैठे हैं तो कितनी भी ट्रेनिंग कर लें तो आप समझ सकते हैं कि कितनी देर लगाएंगे एक काम को करने में. और ये पोलिंग स्टेशन पे जाके और किस तरह से जाते हैं ये हम बताएंगे. तो इनको अभी हम सम्मान करना चाहते हैं बहुत अधिक. आपको दिखाता हूं इनकी वीडियो क्या करते हैं ये. कैन वी शो द वीडियो? साउंड ऑडियंस ऑफ आवर डेमोक्रेसी. From organizing polling materials to strategizing logistics, ECR officials meticulously plan every step, overcoming any challenge to ensure that democracy flourishes. Where roads won't take us, we take to the skies. Because not even the sky is a limit in our quest to ensure that every last voter in this country is reached. We go the extra mile with a smile, so you don't have to, ensuring your vote is counted and your voice is heard in our democracy. Rain or shine, scaling mountains or navigating through last mile challenges, it's the bond of camaraderie that fuels our journey. The 15 million strong team works tirelessly to ensure that democracy thrives in every corner. আৰু কাইলৈ লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ পূৰ্বে নিৰ্বাচন আয়োগৰ সংবাদমেল কি ধৰণে আচলতে গোটেই প্ৰক্ৰিয়াটো দীঘলীয়া প্ৰক্ৰিয়া কেনেকৈ আগবাঢ়িছে, কি ধৰণে কিমান তাত 4 লাখ কি ধৰণে গাড়ী ব্যৱহাৰ কৰা হৈছে বা 145ৰো অধিক বিশেষ ট্ৰেইন চলিছে, এই ধৰণৰ গোটেইখিনি কথা সামৰি উল্লেখ কৰিছে. আৰু ইফালে পশ্চিমবংগৰ 2টা ভোটগ্ৰহণ কেন্দ্ৰত আজি পুনৰ ভোটদান হৈছে, পুনৰ ভোটগ্ৰহণ হৈছে. বৰাছত আৰু মথুৰাপুৰ লোকসভা সমষ্টি 2টা ভোটদান কেন্দ্ৰত আজি পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে পুৱা 7 বজাৰ পৰা। 2টা সমষ্টিতে অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ আছিলে। ভোটকেন্দ্ৰ 2টাত সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে ভোটগ্ৰহণ সম্পূৰ্ণ হোৱা নাছিল। ৰিটাৰ্ণিং বিষয়াৰ প্ৰতিবেদন মৰ্মে নিৰ্বাচন আয়োগে পুনৰ ভোটগ্ৰহণৰ নিৰ্দেশনা দিয়ে। ৰাজ্যখনত ভোটগ্ৰহণৰ দিনা কেইবাটাও স্থানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। দুষ্কৃতিকাৰীয়ে পুখুৰীত দলিয়াই দিছিল ইভিএম, ভিভিপেট। তৃণমূল কংগ্ৰেছৰ নেতাকৰ্মীয়ে ভিন্ন স্থানত সৃষ্টি কৰিছিল অপ্ৰীতিকৰ পৰিৱেশৰ। আৰু বিজেপিয়ে ডায়মণ্ড হাৰ্বাৰ সমষ্টিৰ কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰতো পুনৰ ভোটগ্ৰহণৰ দাবী তুলিছিল। অৱশ্যে নিৰ্বাচন আয়োগে 2টা ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ নিৰ্দেশনা দিয়ে। কালি দেশত 18 লোকসভা নিৰ্বাচনৰ ভোট গণনা নিৰ্ণয় হ'ব কোনে গঠন কৰিব চৰকাৰ, কোন বহিব দিল্লীৰ মস্তদত। ভোট গণনাক লৈ দেশজুৰি এতিয়া ব্যাপক জল্পনা কল্পনা। মঙলবাৰে পুৱা 8 বজাত আৰম্ভ হ'ব ভোট গণনা। দেশত 19 এপ্ৰিলৰ পৰা 1 জুনলৈকে 7টা পৰ্যায়ত অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন। দেশৰ 543টা সংসদীয় সমষ্টিত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ ভোট গণনাই নিৰ্ণয় কৰিব অহা 5টা বছৰ কোন হ'ব দেশৰ 140 কোটি জনতাৰ ভাগ্য নিয়ন্তা। 584 সংসদীয় সমষ্টিৰ 545 সংসদীয় সমষ্টিৰ ভোটগ্ৰহণ সমান্তৰালকৈ উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব। ইফালে ঘোষণা হ'ব হিমাচল প্ৰদেশৰ 6 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনো। আৰু নিউজিটিন অসম নৰ্থ ইষ্টত পুৱা আমি 7 বজাৰ পৰা সম্প্ৰচাৰ কৰিম নিৰ্বাচনৰ ফলাফলৰ সবিশেষ।
সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট লাভ কৰিছিল 353 আসন উল্লেখ্য যে 2014 চনৰ পাছত 2019 চনৰ লোকসভা নিৰ্বাচনতো বৃদ্ধি পাইছিল বিজেপিৰ আসনৰ সংখ্যা এইবাৰো বিজেপিৰ আসন বৃদ্ধিৰ পূৰ্বানুমান কৰিছে এক্সিট পলে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সমগ্ৰ দেশতে মহাপ্ৰভু শিৱক আৰাধনা কৰা হয় এই কথা প্ৰমাণিত হ'ল এক সমীক্ষাত আমেরিকার একটা বিখ্যাত স্বেচ্ছাসেবী সংগঠনের জরিপত প্রকাশ পাইছে এই চিরন্তন সত্য পিউর রিসার্চত কোৱা হৈছে ভারতবর্ষত দেবাদিদেব শিবক 44% মানুষে আরাধনা করে অর্থাৎ 44% মানুষে অর্থাৎ ভারতবর্ষর লোকে দেবাদিদেব শিবক আরাধনা করে আহিছে বিশ্ব ব্রহ্মাণ্ডর 33 কোটি দেব দেবীর ভিতর হিন্দু রাষ্ট্র ভারতবর্ষর ভক্তিকেন্দ্রিক এক পরিসংখ্যাত প্রকাশ পাব আজির এই প্রতিবেদনত নমস্কার নিউজ 18 অসম নর্থ ইষ্টর এই বিশেষ প্রতিবেদনের মই দীপাঙ্কর দাসে আপনার স্বাগতম জানাইছো বিশ্ববিখ্যাত আমেরিকার সার্ভে সংগঠক পিউ রিসার্চত কোৱা হৈছে 35% হিন্দু মানুষে বজরংবলী অর্থাৎ হনুমানক পূজা করে আহিছে শিবর পুত্র শ্রী গণেশক 32% মানুষে আরাধনা করে মা লক্ষ্মী দেবীক 28% মানুষে সেবা অর্চনা করে আহিছে ভগবান শ্রীকৃষ্ণ যার 10টা অবতারর শক্তি চৌদিশে আছিল বিরাজমান সেই প্রভু শ্রীকৃষ্ণকে 21% লোকে সেবা করে আহিছে মা কালী যি কালিয়ে বহু রূপ ধরে বহু অসুরকে বধ করেছিল আর সেই মা কালীকে হিন্দু মানুষে অর্থাৎ প্রায় 20% লোকে পূজা অর্চনা করে আহিছে প্রভু শ্রীরাম মানব দেহর ভগবানৰ অবতাৰ স্বৰূপ ৰামৰ নামত অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ হ'ল ঠিকেই কিন্তু সেই প্ৰভু ৰামৰ ভক্ত তেনেই নগণ্য মাত্ৰ 17% হিন্দু মানুহে ৰামক ভগৱানৰ ৰূপত সেৱা আগবঢ়ায় মাধমার পুনৰ সাধাৰণ জনতাৰ মূৰত মাধমাৰ চৰকাৰৰ আজিৰে পৰা দেশজুৰি বৃদ্ধি কৰা হৈছে টোলগেটৰ মাচুল সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ প্ৰাক্ষণত টোল কৰ বৃদ্ধি কৰি ৰামটাঙোন সোধাইছে সাধাৰণ জনতাক আজিৰে পৰা 3-5% বৃদ্ধি কৰা হৈছে টোল টেক্স এতিয়াৰে পৰা প্ৰতিখন টোলগেটত 3-5% অতিৰিক্ত মাচুল দিব লাগিব প্ৰতিখন বাহনে ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে জাৰি কৰিছে নিৰ্দেশনা নিৰ্বাচনৰ বাবে টোল টেক্স বৃদ্ধি স্থগিত ৰাখিছিল যদিও নিৰ্বাচন শেষ হোৱাৰ পিছতে মাধমাৰ সোধালে দেশবাসীক এফালে বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথ আনফালে বাড়ি আছে টোল টেক্স আর পুনৰ মাধমাৰ সাধাৰণ ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে আৰু নিৰ্বাচনৰ ফলাফল আছে তাৰ ঠিক পূৰ্বে এই যি সিদ্ধান্ত বা এই যি এক নিৰ্দেশনা বা এই যি ব্যবস্থা ইয়াৰ বাবে কিন্তু প্ৰতিক্ৰিয়া দেখা গৈছে এক প্ৰকাৰ পুনৰ সাধাৰণ জনতাৰ মূৰত মাধমাৰ পৰিছে আজিৰে পৰা যিহেতু দেশজুৰি পুনৰ টোলগেটৰ মাচুল বাঢ়িল টোল টেক্স বাঢ়িল সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ প্ৰাক্ষণত টোল কৰ বৃদ্ধি কৰি এক প্ৰকাৰ যেন ৰাম টাঙোন সোধা হৈছে জনতাক আজিৰে পৰা 3-5% পৰ্যন্ত বৃদ্ধি কৰা হৈছে টোল টেক্স এতিয়াৰ পৰা প্ৰতিখন টোলগেটত 3-5% অতিৰিক্ত মাচুল ভৰিব লাগিব প্ৰতিখন বাহনে এফালে বাটপথৰ দুৰাৱস্থা সেই দুৰাৱস্থাৰ দৃশ্য আমি দেখুৱাইছোঁ লেহেমীয়া গতিৰ কাম কাজ আৰু তাৰ মাজতে এই টোল কৰ বৃদ্ধি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে জাৰি কৰিছে নিৰ্দেশনা কিন্তু ইয়াকে লৈ প্ৰতিক্ৰিয়া যথেষ্ট কিন্তু দেখা গৈছে সাধাৰণ ৰাইজৰ মাজত যাত্ৰীৰ মাজত টোল কৰ লয় টোল কৰ বৃদ্ধি কৰে তাত আমাৰ কবলগীয়া একো নাই
কিন্তু অবৈধ টুলগেট সমূহ যে সরকারে এইধরণে ইচ্ছাকৃত ভাবে অসমীয়া মানুহৰ ওপৰত যিধরণে টেটু চেপা দি তেওঁলোকে ধন সংগ্রহ কৰি আছে এইটো কেতিয়াও অসমীয়া মানুহে কেতিয়াও অন্তত গ্রহণ কৰাটো উচিত নহয়। আর মই ভাবো যে এনেকুৱা টুলগেট অসমত মানে যেতিয়া সরকারে স্থাপন করার যোজা করে তেতিয়াই কিন্তু অসমীয়া মানুহে এনেকুৱা টুলগেট সমূহ উঘালি পেলাবৰ কাৰণে মই অনুরোধ করো, কারণ তেওঁলোকে পূর্বৰ পৰা অসমীয়া মানুহ কৰিব লাগিছিল। কিন্তু অসমীয়া মানুহক এই যে বহুত বেয়া ৰাস্তা এনেই টুল বিলাক লয় সরকারে কি করে আৰু টুল টেক্স বাঢ়িছে পানীটো গাঢ়িছে আর টুল টেক্সটো বাইছে আজি বাইছে অ বাইছে অ কি কয় বহাব লাগে না বহাব ঠিক আছে বহাব নালাগে চিকিৎসক পত্নীক শাৰীৰিক আৰু মানসিক নিৰ্যাতন চিকিৎসক স্বামীৰ প্ৰথম পত্নী থকাৰ পিছতো বিবাহ বিচ্ছেদ নকৰাকৈ আন এগৰাকী যুৱতীক বিয়া কৰোৱাৰ অভিযোগ ডাক্তৰ মৃদু পৱন নাথৰ বিৰুদ্ধে। বৰ্তমান গুৱাহাটীৰ বাসিন্দা তথা ডিফু চিকিৎসা মহাবিদ্যালয়ৰ এনাষ্টেচিয়া বিভাগৰ এছ'চিয়েট প্ৰফেচাৰ চিকিৎসক মৃদু পৱন নাথৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে প্ৰথমা পত্নীয়ে ডাক্তৰ মালবিকা বৰ্মনে। বিবাহ বিচ্ছেদ নোহোৱাকৈয়ে মৃদু পৱন নাথে গোপনে আমিনগাঁৱৰ এখন আশ্ৰমত বিয়া কৰোৱাইছে আন এগৰাকী মহিলাক। আনকি পত্নী ডাক্তৰ মালবিকা বৰ্মনক বিবাহ বিচ্ছেদ নিদিয়াকৈয়ে দ্বিতীয় পত্নী বিবাহ কৰোৱাক লৈ বা দ্বিতীয় বিবাহত বহাক লৈ গোচৰ দিয়াই নহয়, মৃদু পৱন নেওক এজন চৰকাৰী চিকিৎসক হোৱাৰ পিছতো বহুকেইখন ব্যক্তিগত হাস্পতালত অংশীদাৰিত্ব লোৱাৰ লগতে অন্যান্য দায়িত্বতো কাৰ্যনিৰ্বাহ কৰি আছে এই অভিযোগো আছে। ভঙাগড় থানাত ইতিমধ্যে চিকিৎসক পত্নী মালবিকা বৰ্মনে গোচৰ দিছে। আৰক্ষীয়ে এতিয়াও ব্যৱস্থা গ্ৰহণ কৰা নাই এই সম্পৰ্কত বুলি মন্তব্য কৰিছে মহিলাগৰাকীয়ে। মোৰ লগত ডিভৰ্চ ফাইনেলাইজ নকৰাকৈ আকৌ এবাৰ পুনৰবাৰ আৰু এগৰাকী ৰিম্পী বৰুৱা নামৰ ছোৱালী এজনীৰ লগত বিবাহ কৰে। 2008 চনত অক্টোবৰত মোৰ বিয়া হয়। বিয়াখন এৰেঞ্জ মেৰেজ আছিলে। 2009 চনত ছোৱালী সন্তানে হয়। তেওঁৰ বিভিন্ন নাৰীৰ লগত মানে অবৈধ সম্পৰ্ক মই জানিব পাওঁ যে গুৱাহাটীৰ গ্ৰীণলেণ্ড এপাৰ্টমেণ্ট ৰুক্মিণী গাঁও তেওঁ ফ্লেট এটা ভাড়া কৰি কাকলি পাঠক নামৰ মহিলা এগৰাকীৰ লগত তেওঁ সহবাস কৰি আছিলে। সেইবিলাক কৰি উদ্ভাণ্ডলি মাৰপিট অত্যাচাৰ কৰি তেওঁ 2018 চনত আমাৰ মোক আৰু মোৰ ছোৱালীক এবান্দন কৰি ঘৰৰ পৰা ওলাই যায়। তেওঁৰ মানে আলমিৰাবোৰ সদায় বন্ধ, আমি কেতিয়াও লাৰিব নোৱাৰোঁ। কিন্তু তেওঁ যেতিয়া ওলাই গ'ল, তেওঁ যেতিয়া বস্তুখিনি বিচাৰিলে, মই আলমিৰা তলা ভাঙি পেলাই চাবলৈ বাধ্য হওঁ। বাধ্য যেতিয়া খুলি চাওঁ তেতিয়া মানে মই মানে হতভম্ব। তেওঁ এখন টেনেঞ্চি ডিড কৰি পেলাই মোৰ দেউতাৰ চহী জাল কৰি মোৰ পিতৃৰ সম্পত্তি তেওঁৰ নামত কৰিবলৈ কাৰচাজি কৰে। তাৰোপৰি মই পাওঁ যে বিভিন্ন ফৰেনচিক মেডিকেলৰ ডক্টৰৰ বিভিন্নজন বেলেগ বেলেগ মানুহৰ চিল, প্ৰায় 10-12টামান চিল তেওঁ তাত ফৰেনচিক ডিপাৰ্টমেণ্টৰ শ্বিডিউল এইচ ফৰ্ম যিখন তেওঁ অকল অফিচতহে থাকিব পাৰে, পষ্ট মৰ্টেমৰ ডাঙৰ ডাঙৰ সেইবিলাক ফৰ্ম হয়, প্ৰায় 250-300 সেনেকুৱা ফৰ্ম, তাৰোপৰি 5-6খনমান ফৰ্ম ফিল আপ কৰা অন্য অন্য মানুহ অন্য বিভিন্ন এড্ৰেছৰ তেওঁ তাতে মই দেখি মই লগালগ ভাঙাগড় থানাত গোচৰ এটা দিওঁ। FIR ৰেজিষ্টাৰ হৈছিলে 68/2018। ভাঙাগড় থানাৰ পৰা পুলিচৰ দল আহে আৰু সেই আটাইখিনি চিজ কৰি তেওঁলোকে লৈ যায়। নিউজত যিটো পাব্লিছ হৈ আছে ৰিগাৰ্ডিং দ্য ৰি মেৰেজ, এইটো একচুৱেলি মই ইয়াৰ দ্বাৰা ক'ব বিচাৰিছোঁ যে টোটেলি বেছলেছ নিউজ, একচুৱেলি ইজ এ ফল্ছ নিউজ। আৰু যিখিনি ফটোগ্ৰাফ অলৰেডি দেখাইছে এইটো একচুৱেলি আমাৰ এটা আচল পূজা হৈছিলে আৰু পূজাত এইটো হোম কৰা হৈছিল, যজ্ঞ কৰা হৈছিলে আৰু সেইটোৱেই তেওঁলোকে মানে ছেকেণ্ড মেৰেজ বুলি পাব্লিছ কৰিছে। আৰু আপোনালোকে সকলোৱে জানেই যে এখন বিয়া ভেলিড তেতিয়াহে হয় বা মন্দিৰত বা যতেই নাপাতক ইট শ্বুড বি অলৱেজ ভেৰিফাইড ইন দ্য কোৰ্ট অফ ল, কোৰ্ট মেৰেজ হ'লেহে বিবাহটো ভেলিড হয়। গতিকে এইটো যোনেই এইটো একচুৱেলি নিউজটো ফটো কেপচাৰ কৰি পেলাই পাব্লিছ কৰিছে তেওঁলোকৰ এটা হয়তো বেড ইণ্টেনশ্যন থাকিব পাৰে এগেইনষ্ট মি, আৰু মই ভাবোঁ আদাৰৱাইজ তেওঁলোক হয়তো তেওঁলোকৰ কিবা মানসিক বেমাৰ আছে যাৰ কাৰণে এনেকুৱা ধৰণৰ কামবিলাক কৰি ফুৰে।
গতিকে মই ইয়াৰ ক'ব বিচাৰোঁ যে দ্য নিউজ ইজ টোটেলি বেসলেস এণ্ড ফলস এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে